থানা DNA রিপোর্ট আহি গৈছে, ঢকুয়াখানার DNA রিপোর্ট আহিছে ঘটনার। মৃতদেহটো সুনীল গগৈ নহয়। NB নিউজে শনিবাৰৰ পৰা যিটো কথা কৈ আছিল সত্য প্ৰমাণিত, মৃতদেহটো জাহাঙ্গীৰ হুছেইনৰ। NB নিউজৰ বাতৰি সত্য প্ৰমাণিত হৈছে। পলাতক অৱস্থাত আছে সুনীল গগৈ, এই মুহূৰ্তত পলাতক অৱস্থাত আছে সুনীল গগৈ। লখিমপুৰ আৰক্ষী অধীক্ষকে সংবাদ মাধ্যমৰ আগত এই কথা সবিশেষ জনাইছে। ঢকুৱাখানাৰ DNA ৰিপৰ্ট ইতিমধ্যে আহি পৰিছে আৰক্ষীৰ হাতত, আৰু এই DNA ৰিপৰ্টৰ কথা শনিবাৰে NB নিউজে প্ৰকাশ কৰিছিল যে মৃতদেহটো সুনীল গগৈ নহয়। অধিক জানিবলৈ সংযোগ স্থাপন কৰিছোঁ মুখ্য সম্পাদক অতনু ভূঞাৰ সৈতে। অতনু ভূঞা, এই মুহূৰ্তত ডাঙৰ ব্ৰেকিং নিউজ, NB নিউজে শনিবাৰে যি খবৰ দিছিল সেই খবৰ আখৰে আখৰে সত্য প্ৰমাণিত হ'ল। কিছু সময় আগতে এই মুহূৰ্তত লখিমপুৰৰ আৰক্ষী অধীক্ষকে সংবাদমেলৰ আয়োজন কৰিছে। সংবাদমেলত জানিব দিয়া মতে ইতিমধ্যে DNA ৰিপৰ্ট আহি পৰিছে, আৰু DNA ৰিপৰ্টত কোৱা হৈছে যে যিটো মূল্যহীন মৃতদেহ উদ্ধাৰ কৰা হৈছিল সেইটো জাহাংগীৰ হুছেইনৰ মৃতদেহ, ৰাজমিস্ত্ৰী জাহাংগীৰ হুছেইনৰ মৃতদেহ। SP অৰ্পণা নন্দৰজনে এই মুহূৰ্তত সংবাদমেলত এই তথ্য সদৰি কৰিছে। ঢকুৱাখানাৰ DNA ৰিপৰ্ট আহি গৈছে, আৰু সমগ্ৰ ঘটনাটো এই ধৰণৰ যে মৃতদেহটো উদ্ধাৰ হোৱাৰ পিছত, মুণ্ডহীন মৃতদেহটো উদ্ধাৰ হোৱাৰ পিছত সুনীল গগৈৰ পত্নীয়ে আৰক্ষীৰ ওচৰত এজাহাৰ দাখিল কৰিছিল যে তেওঁৰ স্বামীক কোনোবাই হত্যা কৰিবলৈ জ্বলাই দিছে বুলি ৰিপৰ্ট দিছিল, আৰু সেইখিনি সময়তেই এই সমগ্ৰ ঘটনাৰ তদন্ত হৈছিল, আৰু একেখিনি সময়তে জাহাংগীৰ সন্ধানহীন অৱস্থাত আছিল। এই মুহূৰ্তত খবৰ, নতুন ব্ৰেকিং নিউজ আমি ফুল স্ক্ৰীন ব্ৰেকিঙত দিব পাৰোঁ যে লখিমপুৰ আৰক্ষীয়ে এতিয়া সুনীল গগৈৰ বিৰুদ্ধে এটা হত্যাৰ গোচৰ ৰুজু কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। যিটো স্পিন সুনীল গগৈৰ বিৰুদ্ধে লখিমপুৰ আৰক্ষীয়ে এটা হত্যাৰ গোচৰ ৰুজু কৰিব, যি কথাটো আজি আমি কিছু সময়ৰ আগতে আমাৰ প্ৰতিবেদনত উল্লেখ কৰিছিলোঁ যে এতিয়া সিদ্ধান্ত গ্ৰহণ কৰা হৈছে সুনীল গগৈৰ বিৰুদ্ধে হত্যাৰ এটা গোচৰ ৰুজু কৰা হ'ব। আজিৰ নিশাৰ ভিতৰতে সুনীল গগৈৰ পত্নী আৰু পুত্ৰক আৰক্ষীয়ে জেৰাৰ বাবে আনিব। যে সন্দেহ কৰা হৈছে এই সমগ্ৰ ঘটনাৰ সৈতে, জাহাংগীৰ হুছেইনৰ হত্যাকাণ্ডৰ সৈতে সুনীল গগৈৰ পৰিয়ালো জড়িত আছিল। সুনীল গগৈৰ পত্নীয়ে এই বিষয়ে জানে বুলি সন্দেহ প্ৰকাশ কৰিছে আৰক্ষী বাহিনীয়ে। কিন্তু সমগ্ৰ ঘটনাটো এনেধৰণৰ আছিল, যিদিনা এই ঘটনা সংঘটিত হৈছিল সেই ঘটনা সংঘটিত হোৱাৰ সময়ত সুনীল গগৈ পৰিয়ালৰ ফালৰ পৰা আৰক্ষীক অৱগত কৰাৰ লগতে একাংশ সংবাদ মাধ্যমক ফোন কৰি বাৰে বাৰে কোৱা হৈছিল যে আমাৰ দেউতাক জ্বলাই দিয়া হ'ল, আমাৰ দেউতাক হত্যা কৰা হ'ল, বা আমাৰ তেখেতক সুনীল গগৈ হত্যা কৰা হ'ল। সংবাদ মাধ্যমক আৰক্ষীয়ে জনোৱাৰ পূৰ্বে এই তথ্য জনাইছিল সুনীল গগৈ পৰিয়ালৰ ফালৰ পৰা। লগে লগে আৰক্ষীয়ে সমগ্ৰ বিষয়টো সন্দেহ প্ৰকাশ কৰিছিল। এই মুহূৰ্তত ফৰেনচিক ৰিপৰ্টৰ তথ্য আহিছে। লখিমপুৰৰ আৰক্ষী অধীক্ষকে দাবী কৰিছে, লখিমপুৰ আৰক্ষী অধীক্ষকৰ ভাষ্য আমি পোনে পোনে টেলিভিশ্যনৰ স্ক্ৰীণত দেখুৱাবলৈ চেষ্টা চলাওঁ। আমি পোনে পোনে যাব বিচাৰিছোঁ লখিমপুৰৰ আৰক্ষী অধীক্ষকৰ ভাষ্য এই মুহূৰ্তত। जो जो इन्वॉल्व हो सकता है गुटे मानव माटी वो थाना तार पिसो पूछताछ और अरेस्ट इज द लास्ट स्टेप ऑफ इन्वेस्टिगेशन माने जितिया गुटे इन्वेस्टिगेशन कंप्लीट होबो आरो आमी जितिया गुटे प्रमाण पाई जा ए मानव इन्वॉल्व असे तेतिया ए अरेस्ट हो गुटे मानव माटा हो थाना জাহাঙ্গীৰৰ ভায়েকে লগত কি কথা পাতিছে এই গোটেই বস্তুটো এতিয়া নতুন কেছৰ তদন্তটো আহি যাব। আৰু এজ পাৰ আমাৰ টেকনিকেল এনালিচিছৰ পৰা 1 June 6:30 জাহাঙ্গীৰৰ লাষ্ট লোকেশ্যন আছিলে পিয়ৰ মানে আশে পাশে আছিলে, ওচৰতে আছিলে। এতিয়া স্পেকুলেশ্যন কৰাটো উচিত নহ'ব। এতিয়া নতুন কেছ ৰেজিষ্টাৰ হোৱাৰ পিছত এজ দ্য ইনভেষ্টিগেশ্যন প্ৰগ্ৰেছেছ বাকী গোটেই বস্তু আমি গম পাই যাওঁ। হত্যাকাণ্ডৰ সময়টো কিমান সময়ৰ পৰা কিমানৰ ভিতৰত হৈছে বুলি ৰাতি 8:30
episode, maybe between 8:30 and 1 o'clock. নাই এতিয়ালৈকে ইনভেষ্টিগেশ্যনত আমি এনেকুৱা একোৱে প্ৰমাণ পোৱা নাই। মানে মেডাম জাহাঙ্গীৰক তেখেতে কিয় মানে হত্যা কৰিলে, কিবা পাইছে নেকি, কিবা পইচা 5 লাখ টকা পাবলগীয়া আছিলে জাহাঙ্গীৰে? আমিতো এই বস্তুটো গম পোৱা নাই। এইটো যদি এনেকুৱা কিবা পইচা পাবলগীয়া আছে, এইটো এতিয়া যেতিয়া তদন্ত আৰম্ভ হ'ব তেতিয়াহে। ঘৰত যিমান মানুহ তেতিয়া আছিলে সবে মানুহ মাতা যাব। দ্য টু ইনচিডেন্টস আর নট রিলেটেড। এইটো ভিজিলেন্সর আপনি যেহেতু কথা কয়ে আছে তো বেলেগ কথা, আমি নতুন যেহেতু মার্ডার কেসর কথা কয়ে আছো এইটো বেলেগ কথা। দ্য টু ইনসিডেন্টস আর নট রিলেটেড। তার মানে সুনীল গগৈর ওয়াইফের যেখানে আগতে পলিসি করা আছে সেই পয়সাখিন পাবর কারণে সুনীল গগৈ এই পলালে নাকি, যাতে যেখানে পলিসি করা আছে ইন্স্যুরেন্স করা আছে? হবো পারে, হবো পারে। আরো একটা কথা, যে ইতিমধ্যে তেওঁলোকে যেটো সৎকার বডি সৎকারও করে ফেলা হয়, এটা জাহাঙ্গীরের ঘর বডি কি বডি কি অবস্থি অবস্থা হবে, মানে তেওঁলোকে সৎকারও করে ফেলে সুনীল গগৈ বুলি সৎকার করে ফেলালে, এতিয়া আমার যেহেতু মর্টাল রিমেইন্স আমি FSL পঠাইছো, এতিয়া আমার কেসর এভিডেন্সে হব, তো যেতিয়া কেস অলপমান আগবার পিছত আমি চাইব লাগিব কি কি করা যায়। সুনীল গগৈৰ বিৰুদ্ধে হত্যাৰ গোচৰ ৰুজু কৰা হৈছে, ঢকুৱাখানা DNA ৰিপৰ্ট আহি গৈছে, NB নিউজে যিদৰে কৈছিল হু বহু মিলি গৈছে। আমি শনিবাৰে এই কথা কৈছিলো যে মৃতদেহটো সুনীল গগৈ নহয়, মৃতদেহটো জাহাঙ্গীৰৰ। হায়দৰাবাদে যি ৰিপৰ্ট দিছিল সেই ৰিপৰ্ট আমাৰ আগতীয়াকৈ আমাৰ হাতত আহি পৰিছিল, মৃতদেহটো জাহাঙ্গীৰ হুছেইনৰ। জাহাঙ্গীৰ হুছেইনক হত্যা কৰিছিল, সুনীল গগৈৰ বিৰুদ্ধে হত্যা গোচৰ ৰুজু কৰিছে, আৰু এতিয়া সুনীল গগৈৰ পত্নী, সুনীল গগৈৰ পুত্ৰ সোধা পোছা কৰিব আৰক্ষীয়ে। যিহেতু হত্যাৰ গোচৰ ৰুজু হৈছে, সুনীল গগৈ এতিয়াৰ পৰা বিচাৰিব, সুনীল গগৈৰ পত্নীক এতিয়াৰ পৰা জেৰা কৰিব, সুনীল গগৈৰ পত্নীক সোধা পোছা কৰিব, সুনীল গগৈৰ পুত্ৰকো সোধা পোছা কৰাৰ সম্ভাৱনা আছে। লখিমপুৰ আৰক্ষী অধীক্ষকে এই কথা জনাইছে। আমি এই সংক্ৰান্তত কিছু সময় পূৰ্বে আপোনালোকক কি কৈছিলোঁ পুনৰবাৰ দেখুৱাইছোঁ। NB News, সহজ সরল ভাষাত নবভারতর কথা।